ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে এতিয়া দিব নালাগে কাৰেণ্টৰ বিল, কিয়নো আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰদেৱে এখন নতুন আঁচনি লৈ আছে, যি আঁচনিত আপোনালোকে এপ্লাই কৰিবলৈ দিব নালাগে আপোনাৰ ঘৰৰ কাৰেণ্টৰ বিল। সেই আঁচনিটো হ'ল পি এম সূৰ্য ঘৰ মুফ্ত যোজনা। আপোনালোকে যদি এই আঁচনিটোত এপ্লাই কৰে তেন্তে আপোনালোকে দিব নালাগে কাৰেণ্টৰ বিল। সেইবাবে আপোনালোকে কেনেকৈ এপ্লাই কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে বেলেগনটো প্ৰেছ কৰি ল'ব। ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, আপোনালোকে তাত গৈ এই পেজলৈ আহিব পাৰিব। প্ৰথমে আপোনালোকৰ ৰেজিষ্টাৰ হেয়াৰ বুলি আছে যে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপমান ৱেইট কৰিব, আপোনালোকে তললৈ স্ক্ৰল কৰিব। আপোনালোকে প্ৰথম ষ্টেপত আছে, তললৈ স্ক্ৰল কৰিব। আপোনালোকে প্ৰথমে আপোনালোকৰ ষ্টেটখনৰ নাম ছিলেক্ট কৰিব লাগিব, ইয়াত ষ্টেটখনৰ নাম ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি গ'ল ডিজিবিলিটি কোম্পানী ইউনিটি, আপোনালোকে ইয়াত ক্লিক কৰাৰ লগত যোনটো আহিব সেইটো আপোনালোকে ছিলেক্ট কৰি ল'ব, আপোনালোকে যোনটো আহি যাব। তাৰপিছত আপোনালোকৰ কাৰেণ্টৰ বিলৰ কনজিউমাৰ নম্বৰটো লাগিব। আপোনালোকে ইয়াত আৰু এটা কথা, আপোনালোকৰ যাৰ ঘৰত লাইন আছে সিয়ে এপ্লাই কৰিব পাৰিব। তাৰপিছত ইয়াত টিক অপশ্যনটো টিক কৰি দিব, টিক কৰি দিয়াৰ লগে লগে আপোনালোকে নেক্সট অপশ্যনটোত ক্লিক কৰি দিব, নেক্সট অপশ্যনটোত ক্লিক কৰি দিব, অলপ ৱেইট কৰিব। এতিয়া আপুনি ইয়াত আপোনাৰ মোবাইল নম্বৰটো দিব লাগে, আপোনাৰ মোবাইল নম্বৰটো দি দিব। মই মোৰ মোবাইল নম্বৰটো দিলোঁ, মোবাইল নম্বৰটো দিয়াৰ পিছত চেক চেণ্ড মোবাইল অ'টিপি ইন SMS আছে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ অ'কে অপশ্যন আহিব, অ'কেত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোৰ মোবাইলত এটা অ'টিপি আহিব, 60 ছেকেণ্ডৰ ভিতৰত আপুনি দিব লাগে। ইয়াত অ'টিপিটো ফিল কৰি দিব, এই অপশ্যনটোত অ'টিপিটো ফিল কৰি ল'ম। অ'টিপিটো ফিল কৰাৰ পিছত আপোনালোকে এটা ইয়াতে এটা ইমেইল দিব লাগিব। আপোনালোকে ইমেইলটো দিলোঁ, মই ইমেইলটো দিয়াৰ পিছত আপোনালোকে ইয়াত ছাবমিট বুলি অপশ্যন এটা আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত ছাবমিট হৈ যাব। তাৰপিছত ইয়াত অ'কে বুলি অপশ্যন আহিব, অ'কে কেঞ্চেল অ'কে কৰি দিব। অ'কে কৰাৰ লগে লগে আপোনালোকৰ চাওক ফিনিছ হৈ গ'ল প্ৰথম ষ্টেপটো। তাৰপিছত আপোনালোকে ইয়াত চাওক ছাকচেছফুলি হেপ ছাকচেছফুলি ছাবমিটেড হৈছে বুলি আহিছে। তাৰপিছত আপোনালোকে ওপৰলৈ স্ক্ৰল কৰি যাব। আপোনালোকে স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত লগিন হেয়াৰ বুলি অপশ্যনটো আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে যে কিবা কনজিউমাৰ নম্বৰটো দিছিলে সেই কনজিউমাৰ নম্বৰটো ইয়াত বহাই দিব। কনজিউমাৰ নম্বৰটো মই বহুৱালোঁ। কনজিউমাৰ নম্বৰটো বহোৱাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল কৰি ইয়াত আপোনালোকৰ যোন মোবাইলৰ দি ৰেজিষ্ট্ৰেশ্যন কৰিছিলে সেই নম্বৰটো ইয়াত বহাই দিব। মোবাইল নম্বৰটো দিয়াৰ পিছত আপোনালোকে লগিন অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব। আপোনালোকে চাওক আপোনাৰ মোবাইলত OTP আহি যাব, আপোনালোকে এই OTPটো ইয়াত ইমেইলৰ লগত লিংক থকা মোবাইলটোত OTP আহি যাব। OTPটো ইয়াত বহাই দিব, আপোনালোকে OTPটো মই বহুৱাই লওঁ। OTPটো বহোৱাৰ পিছত ইয়াত লগিন অপশ্যনত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব। আপোনালোকে ফাইনেল চাওক লগিন হৈ গ'ল। এতিয়া আপোনালোকে অলপ স্ক্ৰল কৰি ইয়াত এটা অপশ্যন আছে প্ৰচিড বুলি, আপোনাৰ জাষ্ট এই প্ৰচিড বুলি অপশ্যনটোত ক্লিক কৰি দিব। আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত অলপ ফিল কৰিব লাগে। আপোনালোকে চাবাৰে প্ৰথম ষ্টেপটো কমপ্লিট, তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰিব। ইয়াত কিছুমান ফিল কৰা থাকিব, আপোনালোকে চালে এই এডিট অপশ্যনটোত ক্লিক কৰি আপুনি এডিটো কৰিব পাৰে। তাৰপিছত আপোনালোকৰ কিলোমিটাৰ কিমান কিলোমিটাৰ উঠে, যিহেতু আমাৰ এইবাৰ 1300 উঠিছে, মই 1300টো টাইপ কৰি দিওঁ। ইয়াত 1300 টাইপ কৰি দিওঁ। তাৰপিছত তলতো টাইপ, ইয়াত ছিংগুল আৰু থ্ৰী আছে, আপোনালোকে ছিংগুলটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ কেটেগৰীটো ছিলেক্ট কৰিব, ইয়াত ছিলেক্ট ইয়াত যে ক্লিক আছে ৰেচিডেণ্টেল আছে যে ইয়াত ক্লিক কৰি দিব আপোনালোকে। তাৰপিছত আপোনালোকে ইয়াতো 1300 দি দিব, আপোনালোকে কিলোমিটাৰটো কিমান উঠিছিলে মিটাৰ বক্সত, মই 1300টো দি লওঁ। ইয়াতো আপোনালোকে 1300 দি দিব। তাৰপিছত ইয়াত ছিলেক্ট কৰি আপোনাৰ পুনৰ আকৌ ছিংগুলটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আহি গ'ল আপুনি কাৰ নামত কৰিব। ইয়াৰ কাৰ নামত মানে আপোনাৰ যাৰ নামত লাইনখন আছে তাৰ নামতে কৰিব লাগিব আপুনি। তে নামটো মই আমাৰ
যাৰ নামত আছে তাৰ নামটো বহাই দিওঁ। তাৰপিছত আপোনালোকে কেটেগৰি আপোনালোকে কি কাষ্টৰ সেই কাষ্টটো চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত ফুল এড্ৰেছটো দিব লাগিব। আপোনালোকে এড্ৰেছ দিওঁতে ইয়াত ইষ্টটো একো কমাই আহিছোঁ একো ইউজ নকৰিব। ভিলেজ বুলি দিয়ে ডাইৰেক্ট ভিলেজটো নাম লিখিব, পোষ্ট অফিচ দিলে ডাইৰেক্ট পোষ্ট অফিচত দিব। আপোনালোকে ইষ্টটো এইবোৰ একো ব্যৱহাৰ নকৰিব। মই চাবমিট অপশ্যনত ক্লিক কৰোঁতে মানে ইয়াত ৰঙাকৈ আহিছে। আপোনালোকে ইয়াত মই এতিয়া বুজি পাইছোঁ মানে ইয়াত মানে আপোনালোকে যে কিলোমিটাৰটো দিছে ইয়াত 500ৰ ওপৰত দিলে আপোনালোকৰ নহ'ব। মই প্ৰথমে বুজি পোৱা নাছিলোঁ। আপোনালোকে ইয়াত 500 বুলি দি দিব, সকলোতে 500 বুলি দিব লাগিব। তাৰপিছত আপোনালোকে যে ইয়াত আৰু একো ফিল কৰিব নালাগে। তাৰপিছত ছেভেন নেক্সটত ক্লিক কৰিব। মই প্ৰথমে ছেভেন নেক্সটত ক্লিক কৰিছিলোঁ কিন্তু মোৰ 500 মই প্ৰথমে বুজি পোৱা নাছিলোঁ ময়ো, সেইবাবে মানে মোৰ হোৱা নাছিলে। ইয়াত য'ত য'ত আপোনালোকে মানে 1300 দিছিলে ইয়াত 1300 নহয় মানে 500ৰ ওপৰত দিব নালাগে। মই প্ৰথমে বুজি পোৱা নাছিলোঁ বুলি ময়ো মানে আমাৰ লাষ্ট কিমান কিলোমিটাৰ উঠিছিলোঁ বুলি মই সেইটো দি দিছিলোঁ। 500ৰ ওপৰত দিব নালাগে, আপোনালোকে 500কে দি দিব। তাৰপিছত মই ছেভেন নেক্সটত ক্লিক কৰি দিব। তাৰপিছত চাওক আপোনালোকৰ চাওক নেক্সটটো খোল খাই গ'ল। তাৰপিছত আপোনালোকে ইয়াত চইচ ফাইলত ক্লিক কৰি আপোনালোকে আপলোড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ কনজিউমাৰ নম্বৰৰ লগত ৰিচিপ্টখন আপলোড হৈ যাব। আপোনালোকে তলে স্ক্ৰল কৰি চাওক, মোক ছাকচেছ হৈ গ'ল। তাৰপিছত অ'কে কৰি দিব আপোনালোকে, অ'কে বটনত ক্লিক কৰাৰ লগে লগে অ'কে হৈ যাব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি আপোনালোকে ইয়াত ফাইনেল ছাবমিশ্যন আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে অ'কে কেঞ্চেল আহিব, অ'কে কৰি দিব আপোনালোকে। অলপ সময় ৱেইট কৰিব আপোনালোকে, প্লিজ ৱেইট। তাৰপিছত আপোনালোকৰ চাওক ফাইনেল ফাইনেলি চাওক ছাকচেছ হৈ গ'ল আপোনালোকে। আৰু আপোনালোকে যদি ইয়াত মানে ফটোখন আপলোড দিব নাজানে মানে PDF কেনেকুৱা কৰিব, মই মোবাইলৰ জৰিয়তে কৈছোঁ। আপোনালোকে মোবাইলৰ জৰিয়তে PDF KB কৰি মানে 500 KB কৰি আপোনালোকে কেনেকৈ কৰিব PDF কৰিব, মই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিম, আপোনালোকে কমেণ্ট কৰি জনাব। তাৰপিছত আপোনালোকে এপ্লিকেশ্যন একনলেজমেণ্ট আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ চাওক PDFত আপোনালোকৰ ৰিচিপ্টখন আহি যাব, আপোনালোকে চাব পাৰে। মোৰ ফাইনেলি আপোনালোকে এই ৰিচিপ্টখন ভালদৰে ৰাখি দিব, কাৰণ আপোনালোকে যেতিয়া আপোনালোকে ষ্টেটাছ চেক কৰিব এই ৰিচিপ্টৰ জৰিয়তে আপোনালোকে চেক কৰিব পাৰিব। পুনৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰা, প্লিজ ভিডিঅ'টো লাইক কৰি ল'ব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।